नमस्कार बंधु बान्धवी सकल, गुड मॉर्निंग। मैं वंदना मोर यूट्यूब चैनल वंदना अल हफिज स्वागतम जानाइछो। आज रातिपुवा बरखुण दिछे, एया किमान भाल लागिछे देखिछेने। आपनालोकको देखाय दिलु, बहुत भाल लागे न। बरखुणत भिजिब मन गैछे, किन्तु बरखुणत भिजिले बेमार हब, आरो बेमार हले मोर घर कोने चाब बारु, छालीहतक कोने चाब। किन्तु इमान धुनिया बरखुण दिछे जानो भिजिम, बहुत भाल लागिछे। बहुत दिनर मूरत बरखुणक माने कि एने तो बाकी मोर नतुन ब्लग ब्लग जिबला आपलोड करिसिलु, सेइ ब्लग ब्लगत आपनालोकक देखाइसिलु मोर बरखुण, धुमुआ बरखुण देखाइसिलु। किन्तु आजि बहुत दिनर मूरत माने देखाइछु, एने तो बरखुण दिए थाके मेघालय। आरो मय फुल आनिबोलै कारणे माने गा धुइ आइछु, आरो फुल आनिबोलै कारणे आहिसिलु। किन्तु एटा बरखुण दि आछे, छातिटो लय आनुगै निकि, कारण गोसाई घरत गोसाई सेवा करिबर कारणे मोक फुल लागे। যোৱা কালি আবেলি মই নিমকি বনাইছিলোঁ আৰু ভিডিঅ' কৰি ৰাখিছিলোঁ, আৰু ভাবিলোঁ আজি আপোনালোক এই ব্লগটোত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। নিমকি বনাবৰ কাৰণে আটাখিনি মই ৰুটি বনালে যেনেকৈ আটা মাঠে তেনেকৈ মাঠি অলপ টাইম ৰাখি দিছিলোঁ। তাৰপিছত এটা বাটিত ৰিফাইন আৰু আটা অকণমান মিক্স কৰি লৈছোঁ এনেকৈ। মই মিডিয়াম চাইজৰ নিমকিটো বনাম, সেইটো কাৰণে এই আটাখিনি দুভাগ কৰি ল'লোঁ। এভাগেৰে একেবাৰে সৰু নিমকিটো বনাম, আৰু এভাগ এইভাগেৰে সৰু নিমকিটো বনাম, আৰু এভাগ এনেকৈ বেলি লৈছোঁ যে এই মিডিয়াম চাইজৰ নিমকি কেইটামান বনাম। সৰহকৈ নবনাওঁ কাৰণ গেছৰ ওচৰত বেছি টাইম থাকিবই নোৱাৰোঁ, গৰম লাগে বহুত। সেইটো কাৰণে একো ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবই পৰা নাই। ছোৱালীহঁতে নিমকি খাওঁ খাওঁ কৈ আছে, সেইকাৰণে বনাইছোঁ। এখন হাতেৰে কেমেৰা ধৰি আছোঁ, আৰু প্ৰব্লেম হৈছে ৰুটিখন বেলি লৈ মই ৰিফাইণ্ড আৰু যিখিনি আটা মিক্স কৰি লৈছিলোঁ সেই মিশ্ৰণখিনি অলপ ঘঁহি ল'লোঁ। লৈ এতিয়া মেৰিয়াই ল'লোঁ, তাৰপিছত আকৌ এনেকৈ ৰোল কৰি ল'লোঁ। তাৰপিছত এতিয়া মই আকৌ বেলিম। এখন হাতেৰে কেমেৰা ধৰি থকাৰ কাৰণে অসুবিধা হৈছে, মই ভালকৈ এতিয়া বেলি ল'ম কেমেৰাটো মোবাইলটো ৰাখি। এয়া মই ভালকৈ বেলি ল'লোঁ। তাৰপিছত এটা গিলাচ লৈছোঁ আৰু সৰু সৰুকৈ এনেকৈ সিমানটো আকাৰত কাটি লৈছোঁ গ্লাছটোৰ দ্বাৰা। আৰু এয়া এটা নিমকি এনেকৈ বনাই ল'লোঁ। কেমেৰাটো অফ আছিল আৰু আপোনালোকক দেখাব নহ'ল, আকৌ এটা কৰি দেখাইছোঁ। এয়া মই মিশ্ৰণখিনি অলপ সানি ল'লোঁ, তাৰপিছত অকণমান বেলি দিম, চেপেটা কৰি অলপ বেলি দিম এনেকৈ। মই বেকগ্ৰাউণ্ড মিউজিক দিব মানে বেকগ্ৰাউণ্ড ভইচ দিব লগা হৈছে, তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ। তাৰপিছত কেৰাহী এখনত তেল গৰম হ'বলৈ ৰাখি দিছিলোঁ, আৰু এই নিমকিখিনি এনেকৈ বহাই দিছোঁ। তেলখিনি বেছি গৰম নহওঁতেই দিব লাগে, নহ'লে জ্বলি যায়। তেলখিনি বেছি গৰম হৈ গৈছিলে, সেইকাৰণে তলৰ ছাইডটো লগতে মানে জ্বলিয়ে গ'ল, দেই যোৱা নিচিনা হ'ল। তাৰপিছত মই সেইখিনি নিমকি হৈ গৈছে, আৰু এতিয়া সেই আধা যিখিনি আটা ৰাখি দিছিলোঁ সেইখিনি আটা বেলি ল'লোঁ। আৰু বেলি লৈ এনেকৈ সৰু সৰু আকাৰত কাটি লৈছোঁ, মানে কাটা নিমকিটো বনাম। ছোৱালীহঁতে নিমকি খাই ভাল পায় কাৰণে আগতে দোকানৰ পৰা কিনি আনি দিছিলোঁ, এতিয়াতো লগ মানে কি এতিয়াতো দোকানৰ বস্তু পাবলৈ নাই ইয়াতে, আৰু দোকান নাইও, গতিকে ঘৰতে সকলোবিলাক বনাই খুৱাবলৈ চেষ্টা কৰোঁ। আৰু মিডিয়াম চাইজৰ নিমকি কেইটা হৈ গৈছে,
আৰু কাটা নিমকিখিনি যি বনাইছিলোঁ সেয়াও হৈ গৈছে। সেয়া দেখিছেনে মই মিডিয়াম চাইজত বনোৱা নিমকিখিনি এনেকুৱা হয়। আপোনালোকেও এবাৰ মোৰ ৰেচিপিটো ট্ৰাই কৰিবচোন আৰু কেনেকুৱা হয় কমেণ্ট কৰি জনাব। তাৰপিছত গোটেইখিনি যেতিয়া বনাই আছিলোঁ ছোৱালীহঁতে দুই এটা নি খালেই। আৰু এইখিনি হ'ল এতিয়া সন্ধিয়া ব্ৰেক মানে কি যি নাস্তা খাওঁ আমি চাহৰ লগত, মিষ্টাৰ আহিলোঁ একেলগে চাহৰ লগত খাম আৰু। সেয়া নিমকি দেখিছেনে ধুনীয়াকৈ হৈছে। আজি দিনটো যিহেতু বৰষুণ দিয়ে আছে, দুপৰীয়া ভাত খোৱাৰ আগে আগে বাল্টিকেইটা বৰষুণত বাল্টি গামলা যি পাৰোঁ খালি থকা বাচনকেইটা মানে বৰষুণত দি দিছোঁ। তাৰপিছত এটা গৰম আছে সেইটো মিষ্টাৰে দিবলৈ কাৰণে চাকি খালে ধুনীয়া দি থোৱা হ'ল। আজি দুপৰীয়া সাজত এয়া ৰঙালাও চয়াবিন আলু দি এখন চব্জি বনালোঁ, বহুত টেষ্টি লাগে। ৰেচিপিটো শ্বেয়াৰ কৰিব নহ'ল। তাৰপিছত এয়া পটল পোৰা পিটিকা, পটল পুৰি চাটনিও খাব পাৰি। এদিন চাটনিটো মই দেখাইছিলোঁ নেকি, আৰু পিটিকা কৰিও খাব পাৰি। আৰু এয়া দাইল বনালোঁ আৰু এয়া ভাত, সকলোবিলাক দেখাই দিছোঁ কি খাইছোঁ দুপৰীয়াৰ সাজত। পটল পিটিকা ধুনীয়া লাগে খাই। আৰু এয়া খীৰা চালাড। আকৌ এবাৰ আপোনালোক সকলোকে মই মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। এতিয়া দুপৰীয়া হৈছে কিন্তু আমাৰ তাত একদম আন্ধাৰ ৰুম, মানে একদম ইমানেই আন্ধাৰ হৈ গৈছে জানো, মানে দেখিছেনে এয়া গোটেই ৰুম আন্ধাৰ। এতিয়া মানে ভাত খাবলৈ লৈছোঁ কিন্তু কি হ'ব, আন্ধাৰত মানে মানে ভাত কেনেকৈ খাম তাকে চিন্তা লাগিছে বহুত। মানে আজি ৰাতিপুৱাৰ পৰা ইমান বৰষুণ দিছে আৰু পুৰা মানে আকাশখন একদম ক'লা হৈ আহিছে, ইমান আন্ধাৰ আন্ধাৰ লাগিছে। আৰু এতিয়া লাইট নথকা মানে দুঘণ্টামান হ'ল আৰু মোবাইলতো চাৰ্জ নাইকিয়া হ'ব। এতিয়া টিভি চাবতো নাপাওঁৱেই, আজি ছানডে হয়, একেবাৰে ছানডেটো একেবাৰে বেয়া গ'ল, বেয়া মানে যাব আৰু কি কৰিম, উপায় নাই। বৰষুণৰ দিন যেতিয়া বৰষুণ পৰিবই, এতিয়া বাৰিষা দিন যেতিয়া বৰষুণ পৰিবই। বাকী মোৰ ব্লগটো চাই থাককচোন বাৰু। আজি দুপৰীয়া ভাত খোৱাৰ সময়ত ইমানেই আন্ধাৰ হৈ আছে ৰুমটো, সেয়া দেখিছেনে। দৰ্জা খুলি লৈছোঁ, খিৰিকীৰ পৰ্দা দাঙি লৈছোঁ আৰু মোবাইলৰ টৰ্চ জ্বলাই লৈছোঁ, এনেকৈ ভাত খাব লগা হৈছে, ইমানেই বৰষুণ দিছে আজি। এটুপ এটুপ কৰি ভৰি গ'ল বহল সাগৰ, এনেকৈ সৰুতে কবিতা এটা পঢ়িছিলোঁ। আৰু এতিয়া দেখিছেনে সঁচাকৈ আমাৰ খালী টিং গামলা বাল্টি গামলা এইবিলাক বৰষুণৰ পানীৰে ভৰি গ'ল। এয়া দেখিছেনে বৰষুণৰ পানী বহুত ভাল হয়, মানে কাপোৰ কানি ধোওঁতে আৰু বাচন ধোৱাত ইউজ কৰিব পাৰি। আপোনালোকেও এনেকৈ বৰষুণৰ পানী ধৰি ৰাখিবচোন। গুড ইভিনিং ফ্ৰেণ্ডছ, মানে আজি ইমান আন্ধাৰ ৰুমত একদম ক'ত মানে ভিডিঅ' কৰিম তাকে ভাবি আছোঁ। বাহিৰতো যাব নোৱাৰোঁ, বৰষুণ দি আছে। খিৰিকীৰ কাষতে আহি পেলাই আপোনালোকক মানে বোলো আপোনালোকৰ পৰা বিদায় লওঁ। সেইকাৰণে আমি ভাত পানী খালোঁ। আজি দুপৰীয়া ভাত সাজত আছিলে পটল পোৰা, তাৰপিছত আৰু পটল পোৰা পিটিকা, তাৰপিছত আৰু খীৰা মানে তিয়হৰ চালাড আৰু ৰঙালাও চয়াবিন আলু চব্জি। আপোনালোকে বাৰু ৰঙালাও চয়াবিন চব্জি খায়নে? ৰঙালাও আলু চয়াবিনৰ চব্জিখন খালে মানে একদম, আমি আগতে গাঁৱত থাকোঁতে যে মানে ভোজ খাবলৈ যাওঁ তেনেকুৱা নিচিনা লাগে আৰু। ভোজবিলাকত মানে দিয়ে দাল আৰু দাইল দিয়ে, তাৰপিছত আৰু ৰঙালাও চব্জি চয়াবিনৰ এনেকুৱা মিক্স চব্জি এখন দিয়ে। আপোনালোকে বাৰু খাইনে? যদি খোৱা নাই খাবচোন, আৰু যদি ৰেচিপিটো লাগে তেনেহ'লে মই ৰেচিপিটো দিম আপোনালোকৰ লগত, শ্বেয়াৰ কৰিম পিছত। আজি বহুত টেষ্টি খানা খালোঁ, মানে ৰঙালাও চয়াবিন বহুত ভাল লাগে, বহুত মেটচ কৰে। বাৰু যিয়ে নহওক আন্ধাৰ দেখিছেনে কিমান, গতিকে মই মোৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ আহি আছোঁ আৰু এটা নতুন ব্লগ লৈ, আৰু তেতিয়ালৈকে আপোনালোক সকলো ভালে কুশলে থাকে যেন।
তেতিয়ালৈকে বাই বাই।